আজি মই বনাম চিজ নিমকি চিজেদি নিমকি বনাম চাই থাককচোন চিজ নিমকি বনাবৰ কাৰণে মই ইয়া লৈছো অলপমান ময়দা আৰু ইয়াতে দিম অলপ নিমখ আন্দাজ মতে ইয়া অকণমান নিমখ দিছো আৰু এফালে মই এটা পেন বহাই দিছো ইয়াতে মই চিজখিনি কিউবটো গলিবলৈ দিম চিজখিনি এয়া ভালকে গলাই ললো আৰু এখিনি গলাই লৈ এখিনি মই ইয়াতে দি দিলো গলুৱা চিজখিনি ইয়াতে ঢালি দিলো ভালদৰে মিক্স কৰি ললো ভালকে মিক্স কৰি হানি ললো ইয়া দেখিছেনে চিজখিনি ভালকে মিক্স কৰি এনেকে হানি ললো এখিনিতে দিম অলপ পানী এই পানী অলপ দি অলপ হানি দিম অলপকে দিম যাতে আটা মাৰিলে ৰুটি বনালে যেনেকুৱা জুখ হয় হেতু জুখত মই ৰাখি দিম এটো ৰুটি বনাবলৈ লোৱা নিচিনাকে এটো দিলো একো বস্তু নালাগে ইয়াত খালি মই হে দেখিলে চিজ দু পিস মই এনেকে গৰম কৰি পেলাই ইয়াৰ লগত মিহলাই দিলো আৰু অকণমান নিমখ দিছো এতিয়া মই এটো ধুনিয়াকে বেলি পেলাই কাটি কাটি যেনেকে নিমকি বনাই হেনেকে মই এটো ভাজিম এনেকে মই লাৰু কৰিম আৰু সৰু সৰুকে নিমকি বনাম এতিয়া মই এখন বেলি ললো ৰুটি নিচিনাকে বেলি ললো আৰু এফালে কেৰাহীটো গৰম হ'বলৈ দিলো ইয়াতে মই ৰিফাইন অলপ দি দিলো এখিনি মই গৰম হ'বলৈ দিছো আৰু এই বেলি থোৱা ৰুটিখন মই এতিয়া এনেকে কাটি দিম যেটো চিজেদি যেটো নিমকি বনাই দেখিবলৈ হেনেকুৱা জুখত কাটি দিম এনেকে মই গুটেখিনি কাটি লম লৈ পেলাই আপোনালোকক দেখাই আছো এয়া কেৰাহীত এখিনি হেৰি হৈ গল গৰম হৈছে আৰু এতিয়া মই এখিনি দি দিম এয়া কাটি ললো দেখিছেনে এই বস্তুখিনি মই ইয়াতে ভাজি দিম এ চাব মই দি দিছো কম জুইত ভাজিম কম জুইত এখিনি মই হৈ গ'ল এখিনি মই কম জুইত অকণমান ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব এখিনি হৈ গ'ল বেছি সময় নালাগে তেলটো গৰম হৈ থাকিলে নি বেলেগ নিমকি নিচিনা নহয় অকণ পিছতে হেৰি হৈ গ'লে অলপ বগা হৈ যাব আৰু দেখিবলৈকো বহুত ভাল লাগে আপোনালোকো এনেকে বনাই খাই চাবচোন কোনবা যদি ভিডিওটো ইউটিউবত চাই আছে তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লাইক বটনটো টিপি দিব ধুনিয়া হৈছে বস্তুটো খাবলৈও বহুত ধুনিয়া হয় এ কোমল হয় এই দেখিছেনে ইমান ধুনিয়া কোমল ফসককে হেই হৈ যায় আৰু কোনবাই যদি ফেসবুকত চাই আছে তেতিয়াহলে পেজটো লাইক কৰিবলৈ নাপাহৰিব মই এনেদৰে গুটেইখিনি বনাই ভাজি পেলাই লাষ্টত আপোনালোকক দেখাই আছো এয়া এখিনি কম জুইত মই ভাজি আছো কম জুইত দিব লাগে আৰু এখিনি মোৰ হৈ গৈছে কাহা আৰু এখিনি মই কাটি হেক কৰি লৈছো তাৰ পিছত আপোনালোকক লাহে লাহে দেখাই আছো যেটো নিমকি বনোৱা হয় এটো নিমকি এনেকুৱা সৰু সৰু হলে বেছি টেষ্টি হয় এয়া মোৰ এখিনি হৈ গৈছে এখিনি কাহি দিছো এখিনি কাহি দিলো
গোটেইখিনি ভাজি উঠি পেলাই মই আপোনালোকক দেখাই আছোঁ বাৰু। এয়া দেখিছেনে, এয়া মোৰ এইখিনি ৰেডি হৈ গ'ল, ভাজা হৈ গ'ল। এতিয়া মই এইখিনি দেখিছেনে, ধুনীয়াকৈ গোটেইখিনি মোৰ চিজ নিমকি তৈয়াৰ হৈ গ'ল। আপোনালোকেও এনেকৈ বনাই খাই চাবচোন, বহুত ভাল লাগে। এনেই নিমকিবিলাক টান হয় সাধাৰণতে, এনেকৈ চিজ দি বনালে নিমকিটো বহুত কোমল হয় আৰু খাবলৈ ভাল লাগে। মই দেখাত সৰু সৰুকৈ বনাইছোঁ, কিয় খাবলৈ তেতিয়া চবৰে সুবিধা হয়, ভাল লাগে। এনেকৈ আপোনালোকে খাবচোন। এয়া দেখিছেনে, ইমান ধুনীয়া হৈছে।